19 ঘণ্টা হৈ গল কন্টিনিউয়াসলি ড্রাইভ কৰি আছো 1000 কিলোমিটাৰ মাৰিছো এদিন হাৰৰ মাজত এইফালে ডাল লেক তো ইয়াৰ পৰা ইমান বেছি মন্দিৰত প্ৰেয়াৰ চলি আছে আৰু ইফালে মসজিদতো প্ৰেয়াৰ চলি আছে মই গৈ আছো পুলৱামা হাৰৰ ফালে আৰ্মি বিএছএফ চিআৰপি তো মেক শ্যৰ আপোনালোকে ফার্স্ট ফালে আকৌ আমি এবাৰ হিমাচল এন্ট্রি কৰি দিলো পানী পানী ভগৱান আল হৈ আছে আজি কেতিয়া গৈ পাম তো কিমান ডাঙৰ ফুড কোর্ট তাৰ পৰা পুৰা ইখিনলে আমি পাই গলো হৰিয়ানা মাজৰাতি 12টা বজাত ডেডবডি ডেডবডি পৰি আছে দিস ইজ পঞ্জাব गुड मॉर्निंग गाइस एंड वेलकम टू अ न्यू वीडियो हर বর্তমান মই আছো শ্রীনগরত আৰু ৰাতিপুৱা পুৰা একদম ব্ৰেকফাস্ট কৰি আছো ইয়াতে সা খনমুখতে ডাল লেকটো আছে হেতু বাৰু দেখাই আছো ফার্স্ট আমি ব্ৰেকফাস্ট টেকফাস্ট কৰিলো এই অকমান ভিডিওটো এডিট কৰিব লগা আছিল হেতু গট লগাই থৈ দিলো আভি ইসকো কৰ দিতে হে বন্ধ কি অকমান উলাই যাও ডাল লেকটো চাই আহো একচুয়ালি ইমান একো সাব লগা নাছিল সিম্পল সিম্পল হৈ থাকে ইতিয়া হে ভাল লাগিব সানসেটটো কিটো পিয়ারা লাগে ন কালি আহতে দেখিছিলো বাট কালি দেখুৱা নহল ইতিয়া আজি দেখাম ইফালে আমাৰ বিষ্ট কালি এটা আৰু নতুন জার্নি হ'ব ফালে ইয়াৰ পৰা ডাল লেকটো সানসেট ইতিয়া হ'ব বাৰু অকমান পিছত পুৰা অরেঞ্জ অরেঞ্জ হৈ যাব আৰু এই ব্লক নাও সব আছে নাও हाउस बोटो आगे आगले गई आगर पर बेसि प्यारा भ्यू प्लेस एकदम खाली खाली हो मानुसने पूरा मामे मानु फुल कसम से इतने बहुत बेसि भल लगे बोट पूरा इनका गई है सानसेट होता कि धुनिया लगे भावक विंटारत और कितो लेवल लगे एबार विंटारत मैं पूरा बरफ सरफ पड़क यू पूरा बरफ हो बुट्टा बेसि लै लो बढ़िया के सानसेट एन्जय कर पूरा पहाड़ मजदे डाल लेक सानसेट हो भाई जस्ट देख मैं कुछ भी नहीं कह रहा इते सचाए कैसो जी मजा लगे मैं बुझा नारीम बहुत बेसि भल लगे एक्सपीरियस केमेरा तो आजिकल नक तो 15 प्रो अहर पीछे खराब हो गए एकदम बुझी नपाय बट बहुत बेसि मजा लगे भाई ये तो बनता था यूने जस्ट सनसेट तो सब कारण मैं आज एक्सट्रा आसो ना आज तो मैं निकल चुका होता है डाल लेक तो यार इन बेसि डांगर बहुत आगले आनी मैंने गाड़ी लैके घूरब लगे लिटरली पाक तो मार कल मैंने आम आहते गोटे आधा मान पाक मारी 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 मारे ये पासी बाकी बोट राइड लम भाषा बट इतना इतना नल कारण इनके भल नागम बारू ठंडा अक श्रीनगर भी नए डाल लेक तो सामे पूरा बर्फ हो रही है पहाड़ पिछफाल देखी जाए गुटे बर्फ हो रही है और गुलमार्ग सुलमार्ग सब एक्सप्लोर कर बस इखिनी आसे कारण तो आम लद्दाख राइडे हो मंदिर प्रेयर चलि इफाले मस्जिद तो प्रेयर चलि एक लगे दो होता वाओ क्या क्या ही सीन है तो इफाले बाय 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 कश्मीर अभी अक गाड़ी कोल्ड स्टार्ट करके अलरेडी 7টা মান বাজে উলাউতে উলাউতে এইফালে কৰিলো 3 মিটাৰ জিরো আৰু এটা জার্নি স্টার্ট আজি কিমান দূৰ চলাও নিজেও নাজানো ইফালে সক এটো ডাল লাগি তা ৰাতিপা এটো তো বেয়া খালি ৰাতিপা কি দুপৰে মানে খালি থাকে ইভিনিং পুৰা একদম ফুল হৈ যায় বাই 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 কাশ্মীৰ কা বৰ পৰিলে আৰু প্লেন চেন বনাম আৰু গুলমাক শর্মাক যাব মন আছে বহুত বেছি ধুনিয়া লাগে এতিয়া বৰ পৰ কৰো বৰ কোনে আছিলে কাশ্মীৰ সিটি মানে শ্রীনগর সিটি আৰু এতিয়া ইয়াতে এবাৰ ফিউল আপ কৰিলো আৰু ফিউল আপ ফিল আপ কৰি হাৱা চা চেক কৰি পুৰা আমি जम्मू आसे 250 किलोमीटर तार पिछत आमी सागे नॉर्मल रास्ता पा मोइतो आही पोआ नै बरो आही माने पाइसु जम्मू आइसिलो बट बहुत आगोटे आइसिलो रिसेंटली म जम्मू आहाय नै बहुत टाइम होय गल रवि याते वेदर तो बहुत बेया हल्का हल्का बरखुनु पड़िबो धरिसे पूरा मैक्स हे गसे आरो यारे इखिनी पार्टसा पूरा बहल माजत माने एको डिवाइडर नै तो फोरेन हाईवे बट फिरभी एकाने डिवाइडर नै माने याते इमर्जेंसी टाइमत फ्लाइट टू लैंड करि दिया कारण इखिनी बहुत रिस्की एरिया बर्तमान मय गयसु पुलवामा आपनलाके सबे सागे पुलवामार नाम तो ऑब्वियसली सबे हुनिसे पुलवामा याते अटैक होइसिल इखिनी होइसे पुलवामा पूरा एकदम इसके एरिया सारे फले आर्मी बीएसएफ सीआरपी सब पे टाइट सिक्योरिटी दिए से भाई साहब गुगल पे नचल रिसार्च करो इट्स बेटर कि आगे रिसार्च रिसार्च कर फर्स्ट चेनेल तो पाई गलो ये 8.5 किलोमीटर दीघल टोल सोल दी उठी मेन रास्ता टिकलामान रास्ता यार मेन रास्ता मैं रास्ता खत्म हो गल फोर लेन पूरा भंगा सिंगा टिकलामान रास्ता गई थी इमान धुनिया रास्ता आसे भाई पाम बट नहीं
आ गया छोटे रास्ते में अभी जाओ भाई। हरो एनके पानी बनपनी मजे मजे गोय सु भाई मो फोर लेन लगे मेरे को निकलना है अजी पहाड़ से हारा पर बहुत दूर जाब कसम से कइसु एतो मोर पॉइंट ऑफ व्यू है बेलेकर न होबो परे बेलेकर बेलेक बेलेक सबर निजा निजा थिंकिंग थके बट मोर जितो पॉइंट ऑफ व्यू मय मनाली हैवी टू बेसी बेटर हेल्प माने हेतु हारे गोय बेसी हेल्प कमन हाई अल्टीट्यूड आसे बट रास्ता माने कंपैरेटिवली एतुत के बहुत ভাল ভাল মানে ইতিয়া বানপানী হেতু হইছে বাৰু বাট নরমাল টাইমত মানালি ৰাস্তাটো ইটস মাচ বেটাৰ বহুত ভাল লাগে বাট হাই অলিৰ ফার্স্ট টাইমৰ কাৰণে মই ৰিকমেণ্ড নকৰো আপোনালোকে ইফালে আহক যাওঁতে ইফালে যাব বাট মই নে আউঙ্গা মই ইফালে কেতিয়াও অহা নাছিলো শ্রীনগৰ হাইৱেটো হয় এবাৰ ফার্স্ট টাইম আহিলো এণ্ড আই থিংক এবাৰে লাষ্ট হ'ব উফ কেলেবাকে অকমান ভাল ৰাস্তা আহি পালো সিংগল লেনে হয় বাট ৰাস্তাটো ভাল পুৰা পাহাৰীয়া ৰাস্তা ভাল লাগি আছে আৰু ভিউ কি খতৰনাক খতৰনাক ভিউ আছে ফক সক পৰি আছে জম্মু জম্মু পাম আৰু অলপমান আগত অলপমান আচ্ছা কাছা আছে বাৰু এইটো ৰাস্তাৰে যাওঁতে টাইম লাগিব সেইটো ৰাস্তা হ'লেতো পিটিকে পাই গলো হয় বাট সেইটো ৰাস্তাতে খতম এনিৱেজ মানে সব বহুত বৰষুণ দি আছে মই সব ঠাইত ৰেকৰ্ডিং কৰিব পৰা নাই পুৰা পানী আহি আছে ৰাস্তাত ভাইব কাছম ভয় লাগি আছে লেন্সে টেন্সে ধৰা আকৌ কিবাকে হ'ব লাগিলে বা ইয়াৰ পৰা জলদি জলদি এতিয়া ওলাব লাগে কেনেবাকে প্লেন পালেই হ'ল এতিয়া ভয় লাগিছে মানে বহুত ৰিস্কি কণ্ডিশ্যনত গৈ আছো আৰু কৈছিলোহে মাত্ৰ ভাল ৰাস্তাত ওলোৱা বুলি এতিয়া ইয়াতে পুৰা ট্ৰেফিক লাগি গ'ল আই ডোণ্ট ন' আগত কিবা লেণ্ডশ্লাইড হৈছে নে কি হৈছে আবি ৰুকো ইয়াৰ ভাই বহুত দূৰ যাব আছে আৰু তেতিয়াৰ পৰা এক ঘণ্টা ৰখিলো বাট এতিয়ালৈ ট্ৰেফিক হিলাহিলি নামে নাই গাড়ী অফ কৰি বহি আছো বৰষুণ আহিল বৰষুণ নগ'ল বাট ৰাস্তাই খোলা নাই ভাই চাহ কি হালত হ'ব আজি মোৰ পুৰা একদম লাল হৈ আছে আজি যে কেতিয়া গৈ পাম একো হিচাপে নাই ক'ত গৈ পাম কি গৈ পাম মই এটাই জানো মই পাহাৰৰ পৰা ওলাব লাগে কাৰণ বহুত ৰিস্কি হৈছে এনেকৈ ফাঁচি থাকিব লাগিলে কাম খতম ভগৱান জানে আজি কি হ'ব ট্ৰেফিক একদম মানে অৱস্থা নোহোৱা হৈ গৈছে আৰু ইয়াতে চাওক গাড়ী কেইখনমানটো উল্টাকৈ আহি কেনে তাত ব্লক কৰি থৈছে সেইফালৰ গাড়ী আহিব নোৱাৰে চালা আজি যে কি হ'ব ভগৱান এই চাওক ট্ৰাক আহিছে এইখন সেইফালৰ পৰা বাট ইফালে এইবিলাক গাড়ীবিলাক উল্টাকৈ সোমাই দিছে আমিতো ইয়াতে মূৰ্খ হৈ এনে ৰখি আছো ইয়াতে উস্তাদি দেখাব যায় চাওক সেইফালৰ পৰা ট্ৰাকখন আহিছে এতিয়া টিকলামান ৰাস্তা চব জাম হৈ গৈছে মাহিন্দ্ৰাৰে চাগে গাড়ী নতুন গাড়ী আহি আছে আই ডোন্ট নো কি ফাইনালি এতিয়া ফোৰ লেন ৰাস্তা পাই গলো অ' ভাই চাহাব পাগল হৈ গৈছিলো ৰাতিপুৱাৰ পৰা কাছাম চাই এতিয়া বাজি আছে বাৰটা বাৰটালে ভাবা মাত্ৰ 135 কিলোমিটাৰ কভাৰ কৰিছো মিণ্টৰ খুচি দি এইফালে ফ'ৰ লেন আকৌ খতম ভাই চাহ আজি মই ঘৰ পাম কি নাই ভগৱান জানে এইফালে আকৌ কিবা এটা টানেল পাই গলো বাপৰে বাপ একদম তামাম ধূলি ধূলি হৈ আছে আৰু টানেলটো আচ্ছা কাছে টাইম বচাই দিব কাৰণ টানেলটো 9 কিলোমিটাৰ হয় ভাই চাহ কিটো খৰাব ৰাস্তা কাছাম মই ইমান দিন শুনিছিলো শ্ৰীনগৰ হৈ আহিলে বোলে ভাল ৰাস্তা ভাল ৰাস্তা ভাল ৰাস্তা কাছাম চাই গৈছো একো ভাল ৰাস্তা নহয় মানালিত আল্টিটিউডটো হাই মানালিত বহুত ওপৰলৈ উঠিব লাগে বাট ৰাস্তাৰ কম্পেৰিজনত এইটো ৰাস্তা বহুত বেছি বেয়া বহুত বেয়া এতিয়ালে অলপমান পা ভাল ৰাস্তা আকৌ বেয়া আহিয়ে যায় বাপৰে বাপ আৰু এইটো ইমান ধূলি একোৱেই দেখা পোৱা নাই কেনেবাকে আকৌ পাই গৈছো ফ'ৰ লেন আৰু ভাই চাহাব আজি বহুত টাইম লাগি গ'ল 12:30 বাজি আছে এতিয়ালে আমি পাহাৰতে আছো আৰু পাহাৰৰ পৰা নামিব কাৰণে আৰু 4 ঘণ্টা দেখাই আছে মই মানে আজি হিলি গৈছো আৰু এতিয়া মই কিবা এটা খাব লাগিছিলে গাড়ীখনকো অকমান ৰেষ্ট দিব পোৱাৰ পৰা আহি আছো ইৰিটেট খাই গৈছো ভাই ইৰিটেট খাই গৈছো কাছম হাইৱেৰ কাষতে ইয়াতে ৰেষ্টুৰেণ্ট আছিলে ৰখি দিছো ইয়াতে কিবা এটা খাই লওঁ আৰু পালো এতিয়া চামৰলি ইয়াৰ পৰা উদমপুৰ পাম আগত অৱস্থা চাওক পুৰা বোকা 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 হৈ গৈছে ভাই চাহাব কিটো অফ ৰোডিং মাৰি মাৰি আহিছো আজি খানা চানা আৰু ইয়াতে মিঠাই আছিলে তো মিঠাই ল'লো মিঠাই দেখিলেতো মোৰ এক্সাইটমেণ্ট পূৰা বাঢ়ি যায় আৰু কি টেষ্টি টেষ্টি মিঠাই আজি চালো চিধা চলতে বহুত দূৰ যাব কাৰণে আছে আজি আই উইচ এই ৰাস্তাটো ক'তো নাযাওক পূৰা ফ'ৰ লেন তল পাই গ'লে হ'ল বাপৰে বাপ ইৰিটেট খাই গৈছো আৰু ইয়াতে কি গৰম আছে এইখিনি পোৱাৰ লগে লগে ফেন বজাই দিছে পূৰা এচি টো এতিয়া লোড দি থৈ দিছো ফ'ৰ লেন হাইৱেটো এৰি এতিয়া মানে এটা বেলেগ ৰাস্তাত আমাক লৈ আনিছে মানে একচুৱেলি মেইন হাইৱেটোৱে গৈ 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 আমি জম্মু পালো হয় এতিয়া জম্মু ফালে যাব নালাগে আমি মানে এটা বেলেগ ৰাস্তা আছে ডাইৰেক্ট আমাক লৈ যাব পাঠানকোট তাৰপিছত আমি পাঞ্জাৱৰ আৰু কিবা কিবি পাই যাম বাৰু এইটো ৰাস্তা যদিও সৰু যদিও ফ'ৰ লেন নহয় বাট ইয়াত গাড়ী চলাই বেয়া লগা নাই পুৰা ধুনীয়া ধুনীয়া ভিউ আহিছে আৰু কি মজা লাগি আছে আৰু গাড়ী চাই নাই স্পেচিয়েলি কোনো গাড়ীয়ে নাই মেবি মষ্ট অফ দি মানুহে সিফালে জম্মু হৈ কেনে এনেকৈ ঘূৰি ঘূৰি যায় বাট এইটো ফালে যাব মোক দেখুৱাই নাই মেপত এতিয়া মোৰ আহি পোৱা নাই কেতিয়াও আই ডোণ্ট ন' মোক যিটো দেখাই আছে মই এইটোৱে কৰিছো আৰু এইখিনি প্লেচ যদি মই ক'ব যাওঁ ছিকিম যাওঁতে যে পাই কৰোনেশ্যন ব্ৰিজ টাইপ কাইণ্ড অফ তেনেকুৱা টাইপ ফিল দি আছে এইটোতো একে বুলিতো নকওঁ বাট কাইণ্ড অফ তেনেকুৱা টাইপ ফিলে দি আছে ফাইনেল।
गरम नदी तो सब नदी है लिटरली शुकाय गई जुबी ना इन बेस गरम लगे डायरेक्ट पहाड़ कत रेगिस्तान कि गरम लगे दौड़ मन गई इन दिन की शांति आसो जम्मू कश्मीर एक्जिट कर टोल गेट खन अगतारे पंजाब फाइनली पंजाब एंट्री कैट्स आगत गए हिमाचल पाई हल्का हिमाचल फाइनली पंजाब एंट्री कर दिल पूरा एकदम ऑफिशियली लिखा पंजाब पुलिस पंजाब बॉर्डर और यार दिल्ली आस 503 किलोमीटर जलंधर 128 किलोमीटर आज इतना कत गई पाओ नजान टाइम हो चार बजि गल बाप रे बाप इतना तो रास्ता और भल हम आई थिंक होपफुली एने जा मन दिल्ली आसा साओ कि दूर खींच पारो इतना पंजाब पार्टी इतने फूड कोर्ट शूट कोर्ट सब आरम्भ हो गए एने तो मन तो इतना रखी आसे बट इतने रखी इतना नो कारण बहुत डिस्टेंस कवर करते लिटरली बहुत डिस्टेंस कवर करते हिमाचल एंट्री कर दिल अकान पंजाब समय आको हिमाचल आसो पंजाब पाई तरह अक पंजाब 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 हरियाणा देन दिल्ली सब लिखा आस हिमाचल प्रदेश पुलिस आको हिमाचल बैक टू हिमाचल अरे अरे चला जाओ क्या मनाली और इतने हिमाचल आईसुए जीतु एबार फ्यूल अप कर लो पूरा फुल टैंक मार लो एन तेल आधा मान खत्म हो गए बापरे जी रास्ता आसे तेल भरा ऊल् दिल बापरे बाप जल्दी जल्दी पाले हल चूर विषा गई है इन गरम ठंडार पर अचानक सा गरम आई ना हालत खराब हो गए जलंधर और इतना इफाले गले पा लुधियाना और इफाले गले अमृतसर अमृतसर मैं गोल्डन टेम्पल सबने तो मन आसे बट इतना लद्दाख राइड भल लगे जीतने का रिलीजियस प्लेस है तो डायरेक्ट ताते मैं वैष्णोदेवी जब मोर मन आसे जम्मू बट यार वैष्णोदेवी नगलो अभियसली लद्दाख राइड भल ना वैष्णोदेवी को अलग से अनफ्रेश अनफ्रेश क्या भल ना एनीवे इतना लुधियानार फाले बढ़िया के गई आसो और दिल्ली आस यार 380 किलोमीटर बहुत बेसि भिडियो को थका ना सानसेट हम और होपफुली दिल्ली पाई गले भल आसे मजद थको इन मन ना एक्चुअली मैंने दु एट कमो आस दिल्ली क्या बस्तु सबने आज भेरी स्पेशियल थिंग और रातिपार कन्टिन्यूसलि गाड़ी चलो आसो एबार खा रखी गम पा तार पिछर पर रखा इतना इतने एन फूड कोर्ट पाई तो क्या पिक कर लो कफी सफी गाड़ी एबार रेस्ट लग प्राइमरि मेनलि गाड़ी रखा तो मोर मैं रख इमान ना मैं फ्रेस आम अल गुड टू गो और भाई साह फूड कोर्ट मानु डर फूड कोर्ट तरफ पिक कर लो फर्स्ट के एफ सी देखा बार्गर खाई लो बढ़िया के कफी लैसो सीधा दिल्ली उलाउते पूरा एकदम रात पूरा अंधार हो गल मैं बहुत दूर जाने आए और मोर 350 किलोमीटर मान आई थिंक जाए भाई फोकास को भाई अहार पास मैं बर्बाद और कसम से मोर तो इन विषा आस बाप रे बाप धूलि चुली रात अशांति लगी गई है गाड़ी चलत प्रब्लेम ना टोपनी चुपनी लगा ना इन मैं मोर तो बेहद विषा आस कफी तो लैसो कफी तो बहुत महा घटिया आज आगत जो कर स्टारबक्स पाओ स्टारबक्स तो A1 कफी एनीवे जीत चलो जल्दी जल्दी गई पा लगे मोर सम्मुख थार सब नम्बर प्लेन अहै ना एलो चेन्ज कर दी दिस इज पंजाब दिस इज पंजाब फाइनली आम पाई गलो हिमाचल पंजाब फाइनली हरियाणा और लास्ट दिल्ली पाई गलो इफाले फूड कोर्ट इतने स्टारबक्स इफाले कफी बढ़िया के टेंशन ना गई थी बेनिफिट चारिफाले पूरा एकदम फूड कोर्ट आस जी लगे तक खा पार्टी आम गई थको बहुत देरी से और भाई गाड़ी कितो लेतेरा इच्छा गाजा क्लीन कर स्टार्ट हो गल जर्नी हर हर महादेव हर हर महादेव और कसम से कैसा मोर रात चलने दिन के बहुत बेसि बेटर लगे मैं नजानो क्यों मैं निशा चले ने कि रात हर इविनिंग मैं सानसेट हर हमें मोर जोस तो क्या एकदम डबल ट्रिपल पूरा एकदम खतरनाक लेवल बढ़ जाए इतना गई आसो एने मजा एकदम फुल एन्जॉय कर सौ इतना रात 11 बजे तो गाड़ी मैं गोटे गाड़ी बिल्कुल रात ऊल्से सबे भाई सके रात ट्रेफिक नाथा सबे एक ऊल्से तमाम गाड़ी गाड़ी इन फ्री रास्ता है स्टील स्पीडिंग करें पूरा गाड़ी फुल एकदम
বৰ্তমান মাজৰাতি 12টা বজাত ইফালে মেইন হাইৱেত খতৰনাক লেভেলত ট্ৰেফিক লাগি গৈছে। তেতিয়াৰ পৰা ফচি আছো, 15 মিনিটমান হল গাড়ী হিলাই নাছিলে, এতিয়া অকণমান হালকা হালকা হিলিব ধৰিছে। মই এটাই ভাবি পোৱা নাই এই ৰাতি ইমান সোপা গাড়ী গৈতো গৈ কত আছে। আৰু একচুৱেলি মানে ইয়াতে এটা এক্সিডেণ্ট হৈছিলে, সেইকাৰণে ইমান বেছি ট্ৰেফিক হৈছিলে। আগত পুৰা মানুহ দুজন অলৰেডি ঢুকাই গৈছে, বাইক এখনক ট্ৰাক নে কিবাহে খুন্দাইছে, এনেকুৱা লগা হৈ আছে। পুৰা তাতে ডেড বডি চেড বডি পৰি আছে, মাক কচম কিবা এতিয়া বহুত আজিব আজিব লাগি আছে। ডাইৰেক্ট চিধা মিলতে দিল্লী মে। ফাইনেলি এনেকে এনেকে আমি হাৰিয়ানা আৰু এইফালে পাই গলো দিল্লী। আৰু উইনচেলখন পুৰা একদম লেতেৰা হৈ আছে, বেয়া নাপাব। এতিয়া আমি ক্লিন কৰিব পৰা কণ্ডিশ্যনতো মানে অকণমান আগতে আমি হোটেল পায়ে যাম আৰু ৰখিব মন নাই একদম। পুৰা ৰাতিপুৱাৰ পৰা গাড়ী চলাই চলাই গম পাই ক'ত শ্ৰীনগৰ, কেনেকুৱা পাহাৰত, তাৰ পৰা চলাই চলাই কচম ইমান বেয়া ৰাস্তা আছিলে। আৰু এতিয়া ৰাতি 1:30 বাজি আছে আৰু 1:30 বজাত দিল্লীত কিবা গাড়ী চলাই বেলেগ মজা আহিছে। চব ৰাস্তা অলমষ্ট খালী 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 কি গাড়ীটো আছে অবভিয়াছলি, বাট সেই ট্ৰেফিকটো নাই। বিৰাট শান্তিত এটা গাড়ী আৰামত চলাই আছে, দিনততো কিমান লেতেৰা ট্ৰেফিক হয়, বাট এতিয়া কিয় চকুন হে ভাই। মোৰ কচম চে ৰাতিৰ দিল্লীখন বহুত বেছি ভাল লাগে, বহুত বেছি ভাল, বহুত মস্ত হে ভাই, নাইট লাইফো ভাল লাগিলে। আৰু এইফালে আমি আহি পাই গলো হোটেল। আৰু ইমতিয়াজ ভাই কেছে হো? মই ঠিক ঠাক, আপ সুনাও। কিতনা ঠান্ডা হে কিতনা, বহুত ঠান্ডা হো গে, কা কেতে লে লাদ্দা। উফ, কেনে বেগা ফ্রেশ বেশ হই কেনে এইফালে খানা লৈ আনিছো। এতিয়া বঢ়িয়া খানা বিনা খাই কেনে সিধা শুই যাম। এনেতো বাইকত মারিছো বাৰু, বাইকত মই হাইয়েস্ট 2000 কিলোমিটার মারিছো এদিনত। দিল্লীৰ পৰা মোৰ ঘৰলৈ ডাইৰেক্ট নন স্টপ মাৰি পাইছো, বাট কাৰত কেতিয়াও কৰি পোৱা নাছিলো। আজি কাৰত শ্ৰীনগৰৰ পৰা অলমষ্ট 850 কিলোমিটার কভাৰ কৰিছো এদিনত। আৰু 850 কিলোমিটারটো ইম্পৰ্টেণ্ট নহয়, যিটো ৰাস্তাৰে আহিছো, হাই সাহ, ইমান অফ ৰোডিং, মাউণ্টেইনছ, কিবা কিবি কণ্টিনিউয়াছলি। সেই ৰাতিপুৱা 6:30 মানতে আই থিংক ওলাইছিলো আৰু এতিয়া 2:00 বাজি আছে, 19 ঘণ্টা হৈ গ'ল কণ্টিনিউয়াছলি ড্ৰাইভ কৰি আছো অকলে মই। ভৰি চৰি কিবা হৈ গৈছে, বাপৰে বাপ। এতিয়া মই চিধা শুই যাম, বাকী কালি আৰু কিবা কিবি ধামাকা হ'ব সেইবিলাক গম পাই থাকিব নেক্সট ব্লগ। বাকী আজি এইটো ভিডিঅ' ইয়াতে খতম কৰিলোঁ, সকলোৱে গুড নাইট আৰু লগ পাম এটা নতুন ভিডিঅ'ত।